এই মুহূৰ্তত মই উপস্থিত আছো সোণাপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত কচুতলী গাঁৱত আৰু কচুতলী গাঁৱত যি ক'ব লাগিব চাৰিদিন ধৰি উচ্ছেদ অভিযান চলিছিল প্ৰশাসনৰ যি একাংশ লোকে আছে আচলতে অবৈধভাৱে বেদখল কৰাৰ অভিযোগ উখাপন হৈছিল তাৰ পাছত প্ৰশাসনে উচ্ছেদ অভিযান চলাইছিল আৰু আজি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে প্ৰশাসনৰ লোকক আচলতে আক্ৰমণ কৰাৰ ঘটনা সংঘটিত হৈছে আৰক্ষীয়ে আহ উপায়ৰ হৈ গুলী চলাবলৈ বাধ্য হৈছে আৰু বৰ্তমান আহ এক উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে সমগ্ৰ অঞ্চলটোত আচলতে বৃহৎ হাৰত আৰক্ষী বৰ্তমান মোতায়ন কৰি ৰখা হৈছে শীৰ লোক বৰ্তমান মোতায়ন কৰা হৈছে কিয়নো আচলতে আৰক্ষী শূন্যলৈ গুলী চলাই পলাবলৈ তাৰ পাছত উচ্চ পদস্থ বিষয়া অত্যাধিক আহ অতিৰিক্ত বাহিনী মোতায়ন কৰা হৈছে এই অঞ্চলত আৰু এক চেপ্তন জনে বিৰাজ কৰিছে সমগ্ৰ অঞ্চল যুৰি আৰু স্থানীয় লোক আছে আহ কি কব কি শুনা পাইছে কি দেখা পাইছে ইয়াতে দেখা পাইছে মানে তাতেতো যাব নোৱাৰি ভয়ংকৰ পৰিস্থিতি হৈ আছে

হয় নিশ্চয়কৈ গুলীয়া গুলীৰ পৰিৱেশ বৰ্তমান হৈছে সোণাপুৰৰ কচুতল এক উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে আমাক আহ সংবাদ মাধ্যমক এই স্থানৰ পৰা আচলতে আহ কিছু আঁতৰি থাকিবলৈ অনুৰোধ জনাইছে কিয়নো আচলতে যিকোনো মুহূৰ্তৰ পৰিৱেশ সৃষ্টি হব পাৰে আহ যে আমি দেখুৱাইছো যে আৰক্ষী লোক পলাব লগা হৈছে তেনেকুৱা এক পৰিস্থিতি গুলী আহ শূন্যলৈ গুলী চলাই চলাই আচলতে আৰক্ষীয়ে পিছুৱাই আহিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছিল তাৰ পিছত অতিৰিক্ত বাহিনী মূতায়ন কৰা হৈছে আৰু বৰ্তমানো এক চেপাউত্তৰ বিৰাজ কৰিছে সমগ্ৰ অঞ্চল যদি আহ আৰক্ষীৰ লোকসকলক দেখুৱাই কচুতলী গাঁৱত হৈছে ঘটনাত আৰু সোণাপুৰ ৰাজচক্ৰ বিষয়া তথা দণ্ডাধীশ আহ এই ঘটনাত আহত হৈছে আৰু বৰ্তমান চিকিৎসাধীন আপুনি বাতৰি পাব কেৱল এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ